অব্যাহত আছে সমগ্ৰ ৰাজ্যতে আৰু শনিবাৰ আৰু দেওবাৰে যি লকডাউন অব্যাহত থাকে আৰু লকডাউন ইতিমধ্যে প্ৰযোজ্য হৈ উঠিছে আৰু আমি দেখুৱাই আছো এয়া হৈছে পুৰণি গোদামৰ দৃশ্যাংশ আৰু এনেধৰণে পুৰণি গোদামতো এতিয়া লকডাউনৰ পূৰ্ণ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। শনিবাৰে পুৱাৰে পৰা পুৰণি গোদামৰ চামুকুৰি বন্ধ হৈ পৰিছে। ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ কেৱল মাত্ৰ খুলি ৰাখিছে ফাৰ্মাচীসমূহ।